সেই খবর লৈ আহিছো। সোমবারে ঘৰৰ পৰা নোলাব, ঘৰতে থাকক, কিয়নো দিনতে অন্ধকাৰ নামিব পৃথিৱীত। এক বিৰল ঘটনা ঘটিবলৈ গৈ আছে, কি এই ঘটনা আমি লৈ আহিছো সবিশেষ। এদিন পাছতে ঘটিব বিৰল মহাজাগতিক পৰিঘটনা, আৰু এদিনৰ পাছতে বিৰল মহাজাগতিক পৰিঘটনা ঘটিব। অৰ্থাৎ 8 এপ্ৰিল তাৰিখে বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ব। 8 এপ্ৰিলত হ'ব বছৰৰ প্ৰথমটো সূৰ্য গ্ৰহণ। এই গ্ৰহণৰ দৃশ্য হ'ব বিৰল, এক অতিকৈ বিৰল গ্ৰহণৰ দৃশ্য সকলোৱে চাবলৈ পাব। এদিনৰ পাছতে এই গ্ৰহণ হ'ব, বছৰ বছৰৰ পাছত এনে দীঘলীয়া সূৰ্য গ্ৰহণ হয়। আৰু 8 এপ্ৰিলৰ দিনটোতে দিনতে অন্ধকাৰ নামিব পৃথিৱীত। UAEৰ সময় অনুসৰি 10:22 গ্ৰহণৰ লগতে জুম দেখিবলৈ পোৱা যাব। আমি জনাইছো এটা বিশেষ খবৰ, বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পূৰ্ণগ্ৰাস সূৰ্য গ্ৰহণৰ দৃশ্য দৃশ্যমান হ'ব। ভাৰতত যিহেতু আংশিক প্ৰভাৱ পৰিব সূৰ্য গ্ৰহণৰ, আৰু 50 বছৰৰ পাছত বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'বলৈ গৈ আছে সমগ্ৰ বিশ্ব। আৰু মাজত মাত্ৰ এটা দিন আছে, 8 এপ্ৰিলত 7 মিনিটৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী। পূৰ্ণগ্ৰাস সূৰ্য গ্ৰহণৰ দৃশ্য বিভিন্ন প্ৰান্তৰ পৰা চাবলৈ পোৱা যাব। 7 মিনিট 14 ছেকেণ্ড ধৰি পৃথিৱীত অন্ধকাৰ নামিব, অৰ্থাৎ দিনতেই পৃথিৱীত অন্ধকাৰ নামিব। এক দীঘলীয়া সূৰ্য গ্ৰহণ হ'ব, দুপৰীয়া 2:12 নেদেখা হৈ পৰিব সূৰ্য। আৰু আঙুঠিৰ নিচিনা দেখিবলৈ পাব সূৰ্যটোক। বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰহণৰ দৃশ্য দৃশ্যমান হ'ব, কিন্তু খালী চকুৰে গ্ৰহণৰ দৃশ্য নাচাবলৈ আহ্বান জনাইছে বিশেষজ্ঞসকলে। 7 মিনিট 14 ছেকেণ্ডত পূৰ্ণগ্ৰাস সূৰ্য গ্ৰহণ হ'ব 8 এপ্ৰিল তাৰিখে। মাজত মাত্ৰ এটা দিন আছে, এদিনৰ পাছতে সূৰ্য গ্ৰহণৰ দৃশ্য দৃশ্যমান হ'ব। 2:13 পৰা আংশিক পোহৰ পৰিব পৃথিৱীত, আৰু গ্ৰহণৰ পাছত আকাৰতকৈ 4 গুণ সৰু দেখিবলৈ পোৱা যাব সূৰ্য। অৰ্থাৎ সাধাৰণ আকাৰতকৈ যেতিয়া গ্ৰহণ এৰিব, গ্ৰহণৰ পাছত 4 গুণ সৰু সূৰ্যটোক দেখিবলৈ পোৱা যাব। ইয়াৰ পূৰ্বে 1973 চনত হৈছিল এনে দীঘলীয়া সূৰ্য গ্ৰহণ, আৰু দিনতে পৃথিৱীত অন্ধকাৰ নামিছিল। 1973 চনৰ দিনৰ ভাগতে এক দীঘলীয়া সূৰ্য গ্ৰহণ হৈছিল। 2:15 পৰা আৰম্ভ হ'ব সূৰ্য গ্ৰহণ, আৰু সূৰ্য গ্ৰহণ অন্ত পৰিব 2:25 মিনিটত। এক দীঘলীয়া সূৰ্য গ্ৰহণ হ'বলৈ গৈ আছে, এদিনৰ পাছতেই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ব। 7 মিনিট ধৰি যিহেতু অন্ধকাৰ হৈ পৰিব সমগ্ৰ পৃথিৱী, পৃথিৱী দিনতে অন্ধকাৰ নামিব। গতিকে সূৰ্য গ্ৰহণৰ সময়খিনিত ঘৰতে থাকক, ঘৰৰ পৰা বাহিৰত নোলাব। সোমবাৰৰ দিনটোত সূৰ্য গ্ৰহণ হ'ব, আৰু এদিনৰ পাছতেই বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব সমগ্ৰ বিশ্ব। 8 এপ্ৰিলত হ'ব বছৰটোৰ প্ৰথমটো সূৰ্য গ্ৰহণ, এয়া বছৰটোৰ প্ৰথমটো আৰু বছৰটোৰ দীঘলীয়া সূৰ্য গ্ৰহণ বুলি জানিব পৰা গৈছে। আৰু 50 বছৰ পাছত এনে বিৰল পৰিঘটনাৰ সাক্ষী হ'বলৈ গৈ আছে সমগ্ৰ বিশ্ব। 8 এপ্ৰিল অৰ্থাৎ আজি 6 এপ্ৰিল, এদিনৰ পাছতেই আপোনালোকে বিৰল মহাজাগতিক পৰিঘটনা চাবলৈ পাব। খালী চকুৰে গ্ৰহণৰ দৃশ্য নাচাবলৈ আহ্বান জনোৱা হৈছে। 7 মিনিট 14 ছেকেণ্ড ধৰি অন্ধকাৰ হৈ পৰিব পৃথিৱী, অৰ্থাৎ পৃথিৱীত সূৰ্যৰ পোহৰ নপৰিব 7 মিনিট 14 ছেকেণ্ড ধৰি। এক দীঘলীয়া সময় ধৰি অন্ধকাৰ হৈ পৰিব পৃথিৱী, দিনতে অন্ধকাৰ নামিব। আৰু জানিব পৰা মতে UAEৰ সময় অনুসৰি 10:22 গ্ৰহণ চলি থাকিব, আৰু তাৰ মাজতেই জুন দেখিবলৈ পোৱা যাব। আৰু যিহেতু ৰমজান মাহ চলি আছে, তাৰ মাজতেই সূৰ্য গ্ৰহণ হ'ব আৰু জুন দেখিবলৈ পোৱা যাব UAEৰ সময় অনুসৰি গ্ৰহণৰ সময়তে। 2:13 পৰা আংশিক পোহৰ পৰিব পৃথিৱীত, গ্ৰহণৰ পাছত আকাৰতকৈ 4 গুণ সৰু সূৰ্যটো দেখিবলৈ পোৱা যাব। অৰ্থাৎ সূৰ্যটো গ্ৰহণৰ পাছত অতিকৈ সৰু আকাৰৰ দেখা যাব। ইতিমধ্যে 25 মাৰ্চত চন্দ্ৰগ্ৰহণ হৈ গৈছে, আৰু চন্দ্ৰগ্ৰহণৰ পাছত এয়া বছৰটোৰ প্ৰথমটো সূৰ্য গ্ৰহণ, অতিকৈ দীঘলীয়া সূৰ্য গ্ৰহণ। বছৰ বছৰৰ পাছত এনে দীঘলীয়া সূৰ্য গ্ৰহণ হয়। ইয়াৰ পূৰ্বে 1973 চনত এনে দীঘলীয়া সূৰ্য গ্ৰহণ হৈছিল, আৰু 50 বছৰৰ পাছত এই দীঘলীয়া সূৰ্য গ্ৰহণ হ'বলৈ গৈ আছে। দিনতে পৃথিৱীত অন্ধকাৰ নামিব, আৰু যাৰ বাবে সাৱধানে থাকিবলৈ আহ্বান জনাইছে বিশেষজ্ঞই। দিনৰ ভাগতেই যিহেতু সূৰ্য গ্ৰহণ হ'ব, আৰু গ্ৰহণৰ পাছত আকাৰতকৈ 4 গুণ সৰু দেখিবলৈ পোৱা যাব সূৰ্য। বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পূৰ্ণগ্ৰাস সূৰ্য গ্ৰহণৰ দৃশ্য চাবলৈ পোৱা যাব। আমেৰিকাকে ধৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা সূৰ্যটো আঙুঠিৰ নিচিনা দেখিবলৈ পোৱা যাব। অৰ্থাৎ পূৰ্ণগ্ৰাস যিহেতু সূৰ্য গ্ৰহণ, আৰু সূৰ্যটো একেবাৰে নাইকিয়া হৈ পৰিব এটা সময়ত, আৰু সূৰ্যৰ পোহৰ পৃথিৱীত একেবাৰে নপৰিব। খালী চকুৰে গ্ৰহণৰ দৃশ্য নাচাবলৈ বাৰে বাৰে আহ্বান জনোৱা হৈছে। দিনৰ 2:15 পৰা গ্ৰহণ আৰম্ভ হ'ব, আৰু অন্ত পৰিব 2:25 মিনিটত। ইয়াৰে 7 মিনিট সময় পৃথিৱীত অন্ধকাৰ নামিব, অৰ্থাৎ 7 মিনিট 14 ছেকেণ্ড ধৰি পৃথিৱী অন্ধকাৰ হৈ পৰিব। আৰু ইয়াৰ পূৰ্বে অন্ধকাৰ হোৱাৰ পূৰ্বে পৃথিৱীত সূৰ্যৰ আংশিক ছাঁ পৰিব বুলি জানিব পৰা গৈছে। এই গ্ৰহণৰ দৃশ্য অতিকৈ বিৰল হ'ব, আৰু ভাৰততো যিহেতু গ্ৰহণৰ আংশিক প্ৰভাৱ পৰিব, গতিকে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ দৃশ্য চাবলৈ পোৱা যাব 8 এপ্ৰিলত। সাৱধানে থাকক, যিহেতু বহু সময় ধৰি সূৰ্যৰ পোহৰ পৃথিৱীত নপৰিব। ঘৰতে থাকক, গ্ৰহণৰ সময়খিনি ঘৰৰ পৰা বাহিৰত নোলাবলৈ আহ্বান জনোৱা হৈছে। আৰু এদিনৰ পাছতে ঘটিবলৈ গৈ আছে এই বিৰল মহাজাগতিক পৰিঘটনা। বিৰল মহাজাগতিক পৰিঘটনাৰ 50 বছৰ পাছত সাক্ষী হ'বলৈ গৈ আছে বিশ্ব। 1973 চনতেই
এই দীঘলীয়া সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ পূৰ্বেও যিহেতু 2024ত এবাৰ এই গ্ৰহণ দেখিবলৈ পোৱা যাব কিন্তু তাৰ পূৰ্বে আন এক সূৰ্যগ্ৰহণ হৈছিল কেইটামান বছৰ পূৰ্বে কিন্তু ইমান দীঘলীয়া হোৱা নাছিল দিনৰ ভাগতে অন্ধকাৰ নামিছিল পৃথিৱীত কিন্তু এইবাৰ 7:14 ধৰি পৃথিৱীৰ পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ 7:14 ধৰি হ'ব আৰু পৃথিৱীৰ 7:14 ধৰি সূৰ্যৰ পোহৰ নপৰিব 50 বছৰৰ পাছত এই বিৰল পৰিঘটনাৰ সাক্ষী হ'ব সমগ্ৰ বিশ্ব দুপৰীয়া 2:12 নেদেখা হৈ পৰিব সূৰ্য বিশ্বৰ বিভিন্ন প্ৰান্তৰ যিহেতু সময় পৃথক পৃথক হ'ব আৰু বিভিন্ন প্ৰান্তৰ পৰা এই দৃশ্য চাবলৈ পোৱা যাব UAEৰ সময় অনুসৰি ইতিমধ্যে জনাইছো 10:22 গ্ৰহণৰ লগতে জুন দেখিবলৈ পোৱা যাব UAEত জুন দেখিবলৈ পোৱা যাব গ্ৰহণৰ সময়তেই আৰু যিহেতু ৰমজান মাহ চলি আছে ৰমজান মাহৰ সময়তে গ্ৰহণৰ সময়তে জুনো দেখিবলৈ পোৱা যাব বুলি UAEৰ তৰফৰ পৰা জনাইছে আৰু যিহেতু ভাৰতীয় সময় পৃথক হয় 2:13ৰ পৰা আংশিক পোহৰ পৰিব পৃথিৱীত গ্ৰহণ যেতিয়া এৰিব গ্ৰহণৰ পাছত 4 গুণ সৰু দেখিবলৈ পোৱা যাব সূৰ্যটো আৰু ইতিমধ্যে 25 মাৰ্চত বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ হৈ গৈছে বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণৰ পাছত এইবাৰ বছৰৰ প্ৰথমটো বিৰল সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে ইয়াৰ পূৰ্বে 1973 চনত এনে দীঘলীয়া সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা গৈছিল দিনৰ 2:15ৰ পৰা গ্ৰহণ আৰম্ভ হ'ব অন্ত পৰিব 2:25 গ্ৰহণৰ সময়খিনি সাৱধানে থাকিবলৈ আহ্বান জনাইছে খালী চকুৰে গ্ৰহণৰ দৃশ্য নাচাবলৈ আহ্বান জনাইছে বিশেষজ্ঞই গোটেই বজাবা হা